This is the cheapest bicycle you can buy in the market right now. Here we go. So hey everyone, this is Ankan Gogoi and welcome back to my YouTube channel. So আজি মই ৰিভিউ কৰিবলৈ গৈছো মোৰ নতুন বাইসাইকেল which is behind me. So আজি ভিডিওটো বহুত স্পেশাল হ'ব কাৰণ মাৰ্কেটত থকা এখন সবতকে চিপ বাইসাইকেল কাৰণ ইমান কম দামত বেলেগ একো ব্ৰ্যান্ডে ইমানখিনি ফিচাৰ দিব নোৱাৰে। মোৰ ভিডিও যদি আজি আপুনি প্ৰথম চাই আছে তো চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু সাইকেলখনৰ প্ৰাইস কিমান মই সকলোখিনি কৈছো ভিডিওটোত। তো আহক আজি ভিডিওটো স্টাৰ্ট কৰো আৰু বাইকখন ৰিভিউ কৰো। So this is Cradiac Alpha from the brand known as Cradiac আৰু এখন সাইকেল only দুটা কালাৰতে अवेलेबल আছে। এটা হল গ্ৰে আৰু এটা মিলিটাৰী গ্ৰীন যোনটো এডু কালাৰ। So first of all ekhonot ami pao 18.5 inchor MPV frame which is made with 6061 alloy which make your bike very lightweight aru efala front forkot jodi sao yat lockout suspension dia ase aru etu side yat pilot adjustment or karneo dise aru suspension dal ki brand hoy etu mo dhoribo pa na yat just Cradiac boli likha ase suspension dal steel or hoy aluminum no hoy gotike okoman heavy hobo edal aru yat both side ot double wall alloy rim dise tire gita hol 29 inch nylon tire Himalayan trail in both front and rear aru efle jodi ami yar brakes sao 160 mm or mechanical disc brakes dise both front and rear wheel aru yat apnaloke trio blade or disc caliper pabo and seats come from the brand known as Argo PU efle yat Kenley headset dise aru yar BB set to Kenley dise seal bearing both side ot apnaloke alloy pedal dekhibole pabo which is so steady and premium aru yat 18 mm or aluminum stem dia ase efle K likha ase yat next we come to the gear which is Shimano 21 speed combined gear set yat Shimano 7 speed or free wheel দিয়া আছে ইয়াৰ ফ্ৰন্ট ডিৰেলাৰ তো হল Shimano Altus M310 আৰু ইয়াৰ পিছফালৰ ডিৰেলাৰ তো হৈছে Shimano Acera আৰু ইমান কম দামত কোনো বাইসাইকেলে এটো ডিৰেলাৰ দিব নোৱাৰে আৰু ইয়াৰ চেইন সেটটো হৈছে Mayer নেৰো চেইন and এখিনতে মই সাইকেলখনৰ প্ৰাইসটো কৈ দিছো which is only 16000 rupees in Amazon so ইমান কম দামত এখন ফুললি লোডেড সাইকেল আপোনালোকে কতো নাপায় and ডেসক্ৰিপচনত ইয়াৰ লিংক দিয়া আছে আপোনালোকে গৈ পাৰচেজ কৰিব পাৰে Amazonত again we come to the hubs front and rear both side premium looking red colored hubs দিয়া আছে আৰু দুইটা চকাতে আপোনালোকে কুইক ৰিলিজ পাই যাব আৰু ইয়াৰ ফ্ৰন্ট চেইন হুইল টো হল 42 34 24 টিথৰ আৰু ইয়াত আপোনালোকে প্ৰ হুইলৰ ক্ৰেংক সেট দেখিবলৈ পাব আৰু ইয়াত আপোনালোকে এলয় ব্ৰেক লিভাৰ পাব both সাইডত আৰু ইয়াৰ হ্যান্ড গ্ৰিপ টো হৈছে 125 mm with this palm support আৰু ইয়াৰ শিফটাৰ গিটা হল Shimano both সাইডত ফ্ৰন্ট সাইডত আছে Cradiac or branding আৰু হ্যান্ডেল বাৰ ডালো বহুত বেছি ওয়াইড কার্ভড MTB ওয়াইড হ্যান্ডেল বাৰ এন্ড সাইকেলখন লোৱা আজি মোৰ অলমোস্ট 5 ডেজ হৈ গল এতিয়ালৈকে ইয়াৰ একো কোনস পোৱা নাই আনলেস ইয়াৰ ওয়েট টো অকমান বেছি হয় এলয় ফ্ৰেম যদিও কিয়নো এখন 29 ইঞ্চৰ হুইল গিটা আছে সেই কাৰণে অকমান ওয়েট বেছি হ'ব পাৰে আৰু বাকি ইমান কম দামত আপোনালোকে বেলেগ একো ব্ৰ্যান্ডৰ এনেকুৱা সাইকেল পাব বুলি মই আশা নকৰো সো অবিয়াসলি আপোনালোকে এখন কনসিডাৰ কৰিব পাৰে যদি কোনোবাই ল'ব বিচাৰি আছে অলপ কম দামত MTB সো দিস ইজ Cradiac Alpha ইয়াৰ একচুয়ালি আপোনালোকে দুটা ভাৰ্সন পাই যাব এটা হল Cradiac Alpha Lite আৰু এটা Cradiac Alpha Pro কিন্তু এখন কোনটো ভাৰ্সন হয় মই এতিয়ালৈকে গম পোৱা নাই কাৰণ কেলে দুখনৰ মাজত ইমান বেছি মেজৰ ডিফাৰেন্স নাই জাস্ট অলপমান মাইনৰ ডিফাৰেন্স আছে লাইক Cradiac Alpha Pro খনত আপোনালোকে ইয়াত হোৱাইট কালাৰৰ কন্টিনেন্টাল টায়াৰ্স পাব আৰু হাবস গিটা ৰেড পাব কিন্তু ইয়াত Cradiac Alpha বুলি অকল লিখা আছে Pro বুলি কতো লিখা নাই গতিকে এখন Alpha Lite নে Alpha Pro এটো মই কনফাৰ্ম কৰিব পৰা নাই এন্ড Amazonত লিখা আছিল Cradiac Alpha বুলি অকল মেবি দুইটা কম্বিনেশনত এখন সাকে Cradiac Alpha বনাইছে সো বেছি আৰু ইমান ডিফাৰেন্স নাই Cradiac Alpha Lite আপোনালোকে ৰেড কালাৰৰ যোনটো হাব এটো নাপাব আৰু ডিস্ক ৰটৰখনো মেবি অলপ বেলেগ ষ্টাইলৰ হ'ব পাৰে সো ইমান বেছি ডিফাৰেন্স নাই এখনত অবিয়াসলি আপোনালোকে যিকোনো এখন কনসিডাৰ কৰিব পাৰে সো এটোই আছিল আজি মোৰ বাইসাইকেলৰ ৰিভিউ ভিডিও তো আপোনালোকে চাই কেনেকুৱা পালে নিশ্চয় জনাবলৈ নাপাহৰিব এন্ড চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব সো নেক্সট ভিডিওত আকৌ লগ পাই আছো টিল দেন টাটা বাই বাই